students. This is lesson from your English for class 3, FA2, 2021. This is your lesson, lesson number 5, take off, rescue a baby kangaroo. So we are going to start this lesson. A cop rescues a baby kangaroo. This is a story of an Australian policeman who saved a kangaroo baby. It is the name of the place is Baringura in northwestern Australia. Police officer Scott Mason looked happily as the baby kangaroo named Kijo, who she kept as his pet one, hopped around beneath a tree in the courtyard of the police station. Khali asi ro to baby kangaroo khali asi e baby kangaroo to asolte teo paisil car accidentot magjoni mrityu hoisil magjoni petor munar kangaroo bilaka petor munat ei polibo bhubibole rakhe তাতে পাইছিল পাই তেওঁ লৈ আহি নিজেই প্ৰতিপালন কৰিছিল। তেতিয়াৰ পৰাই কৈছিল কি মেচন এডপ্টেড দি জে এণ্ড নেম ইট কিজো এণ্ড নাৰ্ছ ইট বেক টু হেল্থ। কিজো লিভড উইথ স্কট মেচন। On that Wednesday, suddenly Mason watched a large eagle glide down upon Pijo. The eagle was massive. Pakanda eta eagle bor hokti hali to bhalikhini ojon te loke thenger nohor nohare khamusi uri loi jabo kor uthai li jabo. It lifted Pijo in its talon and flew towards the host. Talons mane jiba bihot noktu talon buli koy hoy. It was pretty shock and it took me a second to react, said Mason. কিন্তু মেচনে আৰু দেৰি নকৰিলে তেওঁ লগে লগে কি কৰিলে এইটো পিছে পিছে গ'ল তেওঁ দৌৰি। Fortunately, the eagle did not go far before landing with Kujo. কিন্তু কুজক লৈ ইগলটো বেছি দূৰ যাব পৰা নাই তেওঁ গৈ পালে। And it happened, he scared the eagle and saved the baby kangaroo. Suddenly, a second eagle came out of the forest and began to peck at Kijo and pounded its chest and face. কিন্তু হঠাতে আৰু দ্বিতীয় এটা ইগল আহি পেলাই কুজো আক্ৰমণ কৰি তেওঁ গল মুখ পিঠি ইত্যাদিত কি কৰিলে জখম কৰিলে আঘাত কৰিলে। মেচন মেনেজ টু স্কেয়াৰ দি ছেকেণ্ড ইগল টু পাউণ্ডেড কুজো বিগেন টু হপ But the two eagles again came close to Kijo. Mason ran to save it. গতিকে পুলিচ অফিচাৰজনে দ্বিতীয়বাৰৰ এটাক কৰাটো তেওঁ প্ৰতিহত কৰিলে আৰু কুজোক লৈ গ'ল। কুজো এই খামোচ মাৰি যিটো ধৰিছিল তাতেই বহুখিনি তেজ কুজো ওলাই গৈছিল ওলাই আছিল। হপ হপ মানে কি ৰাংগাৰবোৰ তোমালোকে জানা যে দুখন ভৰিৰে পিছঠেং দুখন সৰু শক্তিশালী তাতে জঁপিয়াই জঁপিয়াই যায়। কিছুমান চৰাই যেতিয়া দুখন ঠেঙেৰে জঁপিয়াই যায় খোজ নাকাঢ়ে, কিছুমান চৰাই আৰু খোজ কঢ়াৰ নিচিনা যায় জন্তুবোৰে আৰু আগৰ ঠেং দুখন হাতৰ নিচিনা ব্যৱহাৰ কৰে সেনেকুৱা আৰু। ইট ৱাজ ব্লিডিং কোৱাইট হেভিলি মেচন সিং পুলিচ অফিচাৰজনে ক'লে যে খুব বেয়াকৈ তেজ ওলাইছে বেছিকৈ। কুজো হেড ইঞ্জিয়ৰ্ছ অন ইটছ ফেচ চেষ্ট এণ্ড নেক। মেচন ৰেপ কুজো ইন এ ব্লেংকেট এণ্ড হিল্ড হিম আণ্ডাৰ হিজ শ্বাৰ্ট চ' ডেট ইট কুড ফিল হিজ হাৰ্ট বিট। তেওঁ কাপোৰ বা ব্লেংকেটেৰে মিলাই লৈ তেওঁ বুকুৰ মাজে থাপুৰি ধৰি লৈ গৈ গ'ল। লেটাৰ ইট ৱাজ ট্ৰিটেড বাই এ ভেটেৰিনেৰি ডক্টৰ পশু চিকিৎসক আহে চৰাইটো কাংগাৰু বেবি কাংগাৰুটো চিকিৎসা কৰিলে। দি উইক চেঞ্চ দিছ এটা কুজো হেজ বিন ডুইং এ লট বেটাৰ। মেচন এণ্ড কুজো প্লেন টু ট্ৰেভেল টুগেডাৰ। গতিকে তেতিয়াৰ পৰা মেচনে শ্বৰ্ট মেচনে কুজোক লগতেই ৰাখে দুজনে লগৰ নিচিনা হ'ল। যি হওক এইটো এটা মানৱতাৰ
নিদৰ্শন উদাহৰণ যে বন্যপ্ৰাণীৰ প্ৰতি আমাৰ মানুহৰ কেনেকুৱা মনোভাৱ হ'ব লাগে বা আমি যে সহায়ৰ হাত তেওঁলোকৰ হাত আগবঢ়াব পাৰোঁ বা আগবঢ়োৱা দৰকাৰ মৰম দিব লাগে সেইটোৱে এই গল্পটোতে দিয়া হৈছে। উইথ দিছ ষ্টৰি হিয়াৰ ইউ উইল ফাইণ্ড চাম কুৱেশ্যনছ এণ্ড চাম ইয়ৰ ৱৰ্ডছমিথছ এটচেট্ৰা গুড গ্ৰামাৰ হাবছ উইল ডিছকাছ একচুৱেলি আই উইল গিভ ইউ অল দি কুৱেশ্যন এনচাৰ্ছ এণ্ড গ্ৰামাৰ হাবছ হোৱাট এভাৰ ইজ হেয়াৰ ৱৰ্ডছমিথছ এটচেট্ৰা এটচেট্ৰা ফৰ এফ এ টু এক্সাম ইউ উইল ফাইণ্ড অন ইয়ৰ মোবাইল ইয়ৰ কুৱেশ্যন এনচাৰ। চ' ফৰ টুডে উই আৰ কনক্লুডিং আৱাৰ লেচন। থেংক ইউ ভেৰি মাছ।